আসসালামু আলাইকুম প্রিয় বন্ধুসকল, মানুহৰ জীৱনত কেতিয়াবা সমস্যাই দেখা দিয়ে আৰু এই সমস্যাবোৰে মানুহক হতাশ কৰি তোলে আৰু মানুহ নানান ধৰণৰ মানসিক চাপ সহ্য কৰিবলগীয়া হয়। প্ৰিয় বন্ধুসকল, এই ভিডিঅ'ত মই মানসিক চাপ নিয়ন্ত্ৰণ কৰাৰ 10টা উপায় আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ। তো আহক এবাৰ ভিডিঅ' আৰম্ভ কৰোঁ। वेलकम बैक टू माय यूट्यूब चैनल ट्रू नॉलेज टीवी। मैं आमिर हमजा। प्रिय बंधुसकल, मानसिक चाप नियंत्रण करार एक नम्बर उपाय हैछे आपुनी बेलेकर गाड़ी बाड़ी टका पैसा हेबुर लई बेसी चिंता नकरिबो। कारबार बेसी टका आछे बा गाड़ी आछे धुनिया घर आछे हेबुर लई जदि आपुनी इमान बेसी कोई माथा मारी थाके तेने होले आपुनी मानसिक जंत्रणात भुगिब लागिब, आपुनार हताहा बाढ़ी जाब, आपुनी डिप्रेशनत गुछि जाब। सो बेलेकर लई চিন্তা নকৰিব, আল্লাহ আপোনাক যি দিছে তাক লৈ সন্তুষ্ট থকাৰ চেষ্টা কৰক, তেনেহ'লে আপুনি হতাহাৰ পৰা নিজকে মুক্ত ৰাখিব পাৰিব। পইণ্ট নম্বৰ টু, মানুহৰ সৈতে অতিৰিক্ত সম্পৰ্ক নাৰাখিব। আত্মীয় স্বজন বন্ধু বান্ধৱ তেওঁলোকৰ সৈতে সীমিত সম্পৰ্ক ৰাখক। আপুনি খুব বেছিকৈ সম্পৰ্ক ৰাখে তেনেহ'লে এইবোৰ মানসিক চাপৰ অন্যতম কাৰণ হৈ পৰিব। কাৰণ তেওঁলোকৰ সৈতে যদি আপুনি সকলোৰে সৈতে সম্পৰ্ক বজাই খুব বেছিকৈ বজাই ৰাখিব চেষ্টা কৰিব তেনেহ'লে আপুনি বিভিন্ন বাধ্যবাধকতাৰ জালত আবদ্ধ হৈ যাব। মানে মই কোৱা নাই যে আপুনি আত্মীয় স্বজন বন্ধু বান্ধৱীসকলৰ সৈতে সম্পৰ্ক নাৰাখক, বাট সীমিত ৰাখক, খুব বেছি সম্পৰ্কত সোমাই নপৰিব। টিপ নম্বৰ থ্ৰী, আপোনাৰ যিখিনি দায়িত্ব সেইখিনি আন্তৰিকতাৰ সৈতে পালন কৰাৰ চেষ্টা কৰক। যিখিনি আপুনি নোৱাৰে অতিৰিক্ত দায়িত্ব আপুনি নল'ব। অতিৰিক্ত দায়িত্ব মানসিক চাপৰ অন্যতম কাৰণ। চ' মানুহৰ অনুগ্ৰহত একদম বেছিকৈ ইমপ্ৰেছ হৈ অতিৰিক্ত দায়িত্ব নিজৰ কান্ধত তুলি নল'ব। টিপ নম্বৰ ফ'ৰ, আজিৰ দিনটোক উপভোগ কৰক। অহাকালি কি হ'ব তাক লৈ খুব বেছিকৈ চিন্তা নকৰিব, সেইটো আপুনি আল্লাহৰ ওপৰত এৰি দিয়ক। কাৰণ আল্লাহে আপোনাৰ ভাগ্য লিখি থৈ দিছে। চ' বৰ্তমানটো উপভোগ কৰক আৰু অহাকালি কি হ'ব তাক লৈ খুব বেছিকৈ চিন্তা নকৰিব। অৱশ্যে আমাৰ এটা প্লেনিং থাকে, কিন্তু খুব বেছিকৈ চিন্তা কৰিলে আপুনি আপোনাৰ মানসিক চাপ বৃদ্ধি কৰিব। চ' বৰ্তমানক উপভোগ কৰক। টিপ নম্বৰ ফাইভ, জ্ঞানী লোকসকলৰ জীৱনী পঢ়ক। তেওঁলোকৰ মূল্যৱান উপদেশসমূহ আপোনাৰ জীৱনত চলাৰ পথ সহজ কৰি দিব। চাওক, মানুহৰ জীৱনটো এটা এক্সামিনেশ্যন হলৰ নিচিনা। এতিয়া চাব, এটা এক্সামত একে ক্লাছৰ ষ্টুডেণ্ট বহি থাকে, কিন্তু কোনোবাই আনন্দমনে কুৱেশ্যনটো আনচাৰ লিখি থাকে আৰু কোনোবাই টেনশ্যনত ভুগি থাকে সেই একে মুহূৰ্তত। কাৰণ যিজনে আনন্দত থাকে তেওঁৰ উত্তৰটো জনা আছে। তো আমাৰ জীৱনৰ এনে কিছুমান প্ৰব্লেম যিবোৰ আমি নজনাৰ কাৰণে, যিবিলাকৰ সমাধান নজনাৰ কাৰণে আমি হতাশ হৈ পৰোঁ। তো জ্ঞানী লোকসকলৰ যেতিয়া আপুনি মূল্যৱান বাণীসমূহ পঢ়িব তেতিয়া আপোনাৰ জীৱনৰ অনেক সমস্যাৰ সমাধান পাই যাব। টিপ নম্বৰ ছিক্স, যিমানেই বিপদ আপদ আপোনাৰ জীৱনত নাহক আপুনি খুব বেছি চিন্তা নকৰিব সেইবোৰ লৈ। কাৰণ খুব বেছি যদি আপুনি সেইবোৰ লৈ চিন্তা কৰে তেনেহ'লে আপুনি হতাশাত ভুগিব। আল্লাহ অৱশ্যে কেতিয়াবা কেতিয়াবা বেয়া বস্তুৰ মাজত ভাল ৰাখে। কেতিয়াবা আপুনি আপোনাৰ জীৱনত কিছুমান এনে ঘটনা সংঘটিত হ'ব যিটো আপুনি মানে সহ্য কৰিব নোৱাৰিব যে এইটো কি হৈ আছে মোৰ লগত, কিন্তু ইয়াৰ পাছত চাব এই ঘটনাটো হোৱাৰ কাৰণে বেলেগ ভাল কিবা এটা হৈ গৈছে। কেতিয়াবা সৰু সৰু বিপদ আহে কিন্তু ইয়াৰ এই বিপদটো অহাৰ কাৰণে ভাল কিবা এটা হৈ যায়। হয়তো আপোনাৰ জীৱনতো এনে অভিজ্ঞতা আপুনি পাইছে। টিপ নম্বৰ ছেভেন, প্ৰতিদিন অলপ সময় নিজৰ কাৰণে উলিয়াই লওক আৰু তেতিয়া আপুনি অকলে বহি থাকিব, নিজৰ বিষয়ে আত্মসমালোচনা কৰিব যে আপুনি কি কি কাম কৰিব লাগিছিল আৰু কি কি কৰিব বা নিজৰ কোনবিলাক দিশত কমি আছে সেইবোৰ লৈ চিন্তা কৰক আৰু আল্লাহৰ ওচৰত দোৱা কৰক আৰু আল্লাহৰ সৈতে একান্ত মনে কনভাৰ্চেশ্যন কৰক। তেনেহ'লে চাব আপোনাৰ মানসিক চাপ যথেষ্ট কম হ'ব। আৰু সেই মুহূৰ্তত ইণ্টাৰনেট, হোৱাটছআপ, যি আছে ফেচবুক, ছ'চিয়েল মিডিয়াৰ পৰা নিজকে বিৰত ৰাখিব। টিপ নম্বৰ এইট, নিজৰ শৰীৰৰ হকটো দিব। চাওক, আমি কেতিয়াবা কি কৰোঁ, শৰীৰৰ হক মানে আপোনাৰ চকুৰ হক, ঠিকমতে টোপনি যোৱা আৰু ঠিকমতে খোৱা ইত্যাদিবোৰৰ ওপৰত আপুনি যথেষ্ট গুৰুত্ব আৰোপ কৰিব লাগিব। চাওক, আমাৰ শৰীৰৰো এটা হক আছে। তো এইটো হক নিদিয়াৰ কাৰণে আমি বহুত সময়ত মানসিক চাপত ভোগোঁ। তো ইয়াৰ যথাযথ হক আদায় কৰাৰ চেষ্টা কৰিব আৰু এইটো মোৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। টিপ নম্বৰ নাইন, আপুনি সদায় এইটো ডিমাকৰ পৰা আঁতৰাই ৰাখিব যে আপুনি প্ৰত্যেকটো কাম 100% পাৰফেক্টলি কৰিব পাৰিব।
100% নির্ভুল কোনো কামেই করিব নোৱাৰে কোনেও আৰু কোনো মানুহেই 100% নির্ভুল নহয় কেৱলমাত্ৰ আল্লাহ আল্লাৰেই সেই গুণ আছে সো আপুনি কিবা এটা কাম কৰিলে সামথিং মিষ্টেক হ'ল বাদ দিয়ক সেইটোলৈ খুব বেছিকৈ চিন্তা নকৰিব যে মই কিয় পাৰফেক্টলি কামটো কৰা নাই তো এই 100%ৰ যিটো ভূত মূৰৰ পৰা আঁতৰাব লাগিব যি ভুল হৈছে হৈছে কালি আৰু যাতে নহয় তো 100% শুদ্ধ কাম এটা কৰিম এইটো চিন্তা মূৰৰ পৰা আঁতৰাই ৰাখক টিপ নম্বৰ 10 আৰু এইটোৱে লাষ্ট হয় প্ৰিয় বন্ধুসকল এই কামটো হৈছে যে আপুনি আল্লাহৰ সৈতে সম্পৰ্ক বৃদ্ধি কৰক কাৰণ আপুনি যিমানে আল্লাহৰ সৈতে সম্পৰ্ক বৃদ্ধি কৰিব নামাজ ৰোজা কুৰআন তিলাৱতৰ নিচিনা কামসমূহ আপুনি আদায় কৰিব আপোনাৰ অন্তৰ সিমানেই শান্ত হ'ব দুনিয়াৰ প্ৰতি সিমানেই আসক্তি কম হ'ব আৰু তেতিয়া আপুনি মানসিক চাপত নুভুগে প্ৰিয় বন্ধুসকল আমাৰ বডিটো যিহেতু এই পৃথিৱীৰ মাটিৰ দ্বাৰা সৃষ্টি কৰা হৈছে তো ইয়াৰ কাৰণে যি যি বস্তু প্ৰয়োজন সেইবোৰ আল্লাহ ৰাব্বুল আলমিনে মাটিতেই দিছে যেনে কাপোৰ কানিৰ পৰা আদি কৰি খাদ্য সকলো বস্তু এই মাটিৰ পৰাই তৈয়াৰ হয় ঠিক তেনেদৰে আমাৰ ৰূহটো য'ত তৈয়াৰ হৈছে তাৰ ৰূহৰো এটা খাদ্য আছে যিটো আত্মা তো ইয়াৰ খাদ্য হৈছে কোৰআন আল্লাহ ৰাব্বুল আলমিনে আল্লাহৰ যিবোৰ মানে ৰিলিজিয়াছ কাম হয় ধাৰ্মিক কামসমূহ হৈছে আমাৰ অন্তৰ আত্মাটোক শান্ত কৰাৰ কাম কোরআন তিলাওয়াত নামাজ রোজা ইত্যাদিবোৰ আমাৰ ৰূহৰ খাদ্য সো আমি ৰূহৰ খাদ্যৰ ব্যৱস্থা কৰিব লাগিব তেনেহলে আমি মানসিক চাপৰ পৰা নিজকে মুক্ত ৰাখিব পাৰিম আল্লাহ পাকে আমাৰ সকলোকে বুজাৰ তৌফিক দান কৰক আৰু আমাৰ ডিপ্ৰেশ্যনবোৰ কম কৰি দিয়ক আমিন প্ৰিয় বন্ধুসকল ভিডিওটো যদি ভাল লাগিছে অৱশ্যে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আকৌ নতুন এটা ভিডিঅ'লৈ উপস্থিত হ'ম আসসালামু আলাইকুম